নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু ফাইনেলি অসম পুলিচৰ ফালৰ পৰা নতুনকৈ যি 269টা কনষ্টেবল গ্ৰেড 3 পোষ্ট মুকলি কৰা হৈছিলে সেই পদৰ বৰ্তমান সময়ত অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে ইয়াৰ কাৰণে এপ্লাই কৰিব বা আপোনালোকৰ কোৱালিফিকেশ্যনটোনো কিমান বিচৰা হৈছে বা আপোনালোকে কি ডকুমেণ্টছ আপলোড কৰিব লাগিব সকলোখিনি তথ্য মই আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে জনাম বা দেখুৱাম। ভিডিঅ'টো মাত্ৰ আপোনালোকে শেষলৈকে চাব আৰু এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু এইটো হৈছে অসম আৰক্ষী নিযুক্তি বৰ্ডৰ অফিচিয়েল ৱেবছাইট ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড আসাম ৰিহাবাৰী গুৱাহাটী চমুকৈ SLPRB আৰু ইয়াৰে তলত আপোনালোকে এডভাৰটাইজমেণ্টটো দেখিবলৈ পাব আৰু এডভাৰটাইজমেণ্টটো মই আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এই এডভাৰটাইজমেণ্টটো মুকলি কৰা হৈছিলে 25 জানুৱাৰীত আৰু ইয়াতে আপোনালোকে দেখিছে ৰিক্ৰুটমেণ্ট ফৰ 269 পোষ্ট অফ কনষ্টেবল গ্ৰেড 3 আণ্ডাৰ চিভিল ডিফেন্স এণ্ড হোমগাৰ্ড, মানে চিভিল ডিফেন্স আৰু হোমগাৰ্ডৰ ফালৰ পৰা কনষ্টেবল গ্ৰেড 3 পোষ্ট মুকলি কৰা হৈছে 269 আৰু বৰ্তমান সময়ত ইয়াৰ কাৰণে এপ্লাই ষ্টাৰ্ট হৈ গৈছে আৰু যদিহে আপোনালোকৰ কোৱালিফিকেশ্যন বা বয়সৰ সময়সীমাটো মিলে তেতিয়াহ'লে আপোনালোকে নিশ্চয় এপ্লাই কৰিব পাৰিব। আৰু কেনেকৈ আপোনালোকে এপ্লাই কৰিব সম্পূৰ্ণ প্ৰচেছখিনি মই আপোনালোকক দেখুৱাই আছোঁ। তাৰ আগতে আপোনালোকক মই এডভাৰটাইজমেণ্টটো দেখুৱাব বিচাৰিছোঁ। এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট আৰু ইয়াতে টোটেল পোষ্ট মুকলি কৰা হৈছে 269 আৰু ইয়াতে কাষ্ট অনুযায়ী পোষ্টবিলাক ভগাই দিয়া হৈছে। আপোনালোকে এইখিনি চাই ল'ব। লগতে আপোনালোকৰ বয়সটো বিচৰা হৈছে 18 বছৰৰ পৰা 40 বছৰ, মানে যিখিনি জেনেৰেল কাষ্টৰ কেণ্ডিডেট আপোনালোকৰ বয়সটো যদি 18 বছৰৰ পৰা 40 বছৰ হয় আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰাৰ টাইমত কিন্তু আপোনালোকৰ যিখন এমপ্লয়মেণ্ট এক্সচেঞ্জ এই চাৰ্টিফিকেটখন আপোনালোকৰ থাকিব লাগিব, কাৰণ তাৰ যিটো নম্বৰ হয় সেই নম্বৰটো আপোনালোকে বহাব লাগিব। বা যদি বৰ্তমান সময়ত আপোনালোকৰ এই এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন নাই তেতিয়াহ'লে আপোনালোকে ইণ্টাৰভিউৰ আগত বনাই ল'ব, কাৰণ ইণ্টাৰভিউ যিদিনা আপোনালোকে দিবলৈ যাব তাত আপোনালোকক সেইখন আপোনালোকে তাত দেখুৱাব লাগিব। নেক্সট যিখিনি SC ST বা ST হিলছৰ কেণ্ডিডেট আপোনালোকক 5 বছৰ ৰেহাই দিয়া হৈছে, OBC বা MOBCক 2 বছৰ ৰেহাই দিয়া হৈছে আৰু যিখিনি এক্স ছাৰ্ভিচমেন আছে আপোনালোকক 2 বছৰ ৰেহাই দিয়া হৈছে। এতিয়া মেইন কথাটো হ'ল এডুকেশ্যন কোৱালিফিকেশ্যন। আপোনালোকে এই পদত এপ্লাই কৰিবলৈ হ'লে চিম্পুল আপোনালোকে মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব, কিন্তু আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যন বিচৰা হৈছে। আপোনালোকৰ হাতত NCCA নাইবা আপোনালোকৰ হোমগাৰ্ডৰ চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়াহে আপোনালোকে এই পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। নিশ্চয় আপোনালোকে বয়স বা এডুকেশ্যন কোৱালিফিকেশ্যনটো গম পালে। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব সেই প্ৰক্ৰিয়াখিনি মই আপোনালোকক দেখুৱাই আছোঁ। আৰু ইয়াৰে ওপৰতে আপোনালোকে এপ্লাই লিংকটো দেখিবলৈ পাব। ইয়াতে আপোনালোকে নিশ্চয় দেখিছে এপ্লাই হিয়াৰ, ইয়াতে আপোনালোকে ক্লিক কৰিব আৰু ডাইৰেক্ট যিটো লিংক হয় সেই লিংকটো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ। আৰু অসম পুলিচৰ যিখিনি পদৰ আগতীয়াকৈ এপ্লাই হৈ গৈছে সেই পদৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিছিলে নিশ্চয় আপোনালোকৰ হাতত এটা ৰিক্ৰুটমেণ্ট ID আছে আৰু সেই IDটোৰ জৰিয়তে আপোনালোকে লগইন হয় এই পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। কিন্তু যদিহে আপোনালোকে আগতে যিখিনি অসম পুলিচৰ পোষ্টৰ এপ্লাই চলিছিলে তাত যদিহে আপোনালোকে এপ্লাই কৰা নাই বা আপোনালোকে যদি নতুন কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিব লাগিব, তাৰপিছতহে আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট ইয়াৰে তলত আপোনালোকে এটা অপশ্যন দেখিবলৈ পাইছে এপ্লাই অনলাইন, ইয়াতে আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে নেক্সট এই পেজটো দেখিবলৈ পাব। যিখিনি নতুন কেণ্ডিডেট বা আগতে যদি আপোনালোকে অসম পুলিচৰ কোনো ধৰণৰ পদৰ কাৰণে এপ্লাই কৰা নাছিল তেতিয়াহ'লে আপোনালোকে ৰেজিষ্টাৰটো কমপ্লিট কৰিব লাগিব। আৰু ইয়াতে আপোনালোকে প্ৰথম চিলেক্ট কৰিব, ইয়াতে CD2 চিলেক্ট কৰি দিয়ক। নেক্সট আপোনালোকৰ নামটো বহাই দিব, নেক্সট লাষ্ট নেম বহাব, ফাদাৰ্ছ নেম বহাই দিব, মাদাৰ্ছ নেম বহাই দিব, মোবাইল নাম্বাৰ এটা ইয়াতে আপোনালোকে বহাই দিব, যিটো মোবাইল নাম্বাৰ আপোনালোকে বৰ্তমান ইউজ কৰি আছে এইটো বহাব। নেক্সট আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটৰ যদি নম্বৰ আছে নম্বৰটো আপোনালোকে বহাব পাৰে, কাৰণ এইটো মেণ্ডেটৰী নহয়, মানে যিকেইটা ষ্টাৰ মাৰ্ক আছে সেইকেইটা আপোনালোকে ফিল আপ কৰিব লাগিব। নেক্সট আপোনালোকৰ হাইয়েষ্ট কোৱালিফিকেশ্যনটো ইয়াৰে পৰা চিলেক্ট কৰিব, ডিষ্ট্ৰিক্ট চিলেক্ট কৰক, জেণ্ডাৰটো চিলেক্ট কৰক, কাষ্টটো চিলেক্ট কৰক, ডেট অফ বাৰ্থ চিলেক্ট কৰক। তাৰপিছত ইয়াতে টিক লগাই কিনে আপোনালোকে ইয়াতে যিটো ৰেজিষ্টাৰ অপশ্যন দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিক্ৰুটমেণ্ট ID এটা জেনেৰেট হৈ যাব। তাৰপিছত আপোনালোকে লগইন কৰিব লাগিব আৰু লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই পেজটো দেখিবলৈ পাব। আৰু আপোনালোকৰ হাতত যদি ৰিক্ৰুটমেণ্ট ID আছে সেই IDটো আপোনালোকে ইয়াতে বহাব পাৰে, যদি নাই আপোনালোকে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটো ইয়াতে বহাব। নেক্সট ডেট অফ বাৰ্থটো বহাই ইয়াতে যিটো লগইন অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনালোকৰ প্ৰফাইলটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ৰিক্ৰুটমেণ্ট ফৰ 269 পোষ্ট অফ কনষ্টেবল গ্ৰেড 3 আণ্ডাৰ ডিৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোমগাৰ্ড আসাম। আৰু ইয়াৰে ছাইডত যিটো আপোনালোকে এপ্লাই অপশ্যন দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকক সোধা হৈছে আপোনালোক এক্স ছাৰ্ভিচমেন হয় নেকি, যদি হয় য়েছ কৰক, যদি নহয় ন'। আপোনালোকৰ হাতত যদি হোমগাৰ্ড চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে য়েছ কৰক, যদি নাই ন'। যদি আপোনালোকৰ হাতত NCC আছে য়েছ কৰক, যদি নাই ন'। যিহেতু মোৰ হাতত
হোমগাৰ্ডৰ চাৰ্টিফিকেট আছে মই এইটো ইয়েছ কৰিছোঁ। নেক্সট ইয়াতে গৈ কিনে মোৰ যিখন ডকুমেণ্টছ হয় সেই ডকুমেণ্টছখন মই PDF-ত 200 KB ভিতৰত আপলোড কৰিব লাগিব। অলৰেডি মই আপলোড কৰি দিলোঁ। নেক্সট ইয়াতে তলত যিটো অপশ্যন দেখিছে ছেভ এণ্ড প্ৰচিড, ইয়াতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পিছত নেক্সট ষ্টেপটো আহি গৈছে আৰু ইয়াতে মই পোষ্টটো চিলেক্ট কৰিব লাগিব। ইয়াতে মই চিলেক্ট কৰিলোঁ পোষ্টটো। তাৰপিছত ইয়াতে যিটো ছেভ এণ্ড প্ৰচিড অপশ্যন দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ বাকী ডকুমেণ্টছখিনি আহি যাব আৰু যদিহে আপোনালোকে অসম পুলিচৰ যিখিনি পদৰ আগতীয়াকৈ এপ্লাই হৈ গৈছিলে তাত যদিহে আপোনালোকে এপ্লাই কৰিছে আপোনালোকৰ ডকুমেণ্টছখিনি অলৰেডি আপলোড থাকিব। ইয়াতে আপলোড হৈ আছে মোৰ। আৰু যদি আপোনালোকে নতুন কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে আপলোড কৰিব লাগিব আৰু কিমান কেবিৰ ভিতৰত আপোনালোকে PDF বনাব লাগিব এইটো যদি আপোনালোকে চাব বিচাৰে ইয়াতে আপোনালোকে ষ্টাৰ মাৰ্কৰ কাষত আপোনালোকে ক্লিক কৰক। এইটো 200 KBৰ ভিতৰত আপোনালোকক বনাবলৈ দিয়া হৈছে। যিহেতু মোৰ গোটেইখিনি আপলোড হৈ আছে, ফটো, ছিগনেচাৰ, এডমিট কাৰ্ড গোটেইখিনি মোৰ আপলোড হৈ আছে আৰু চাব বিচাৰিলে ভিউ অপশ্যনত ক্লিক কৰি আপোনালোকে চাব পাৰে। মোৰ এডমিট কাৰ্ড যিহেতু মই আগতে এপ্লাই কৰিছোঁ তাৰ কাৰণে মোৰ আপলোড হৈ আছে। নেক্সট আপোনালোকে পাৰ্চনেল ডিটেইলছখিনি দেখিবলৈ পাব। ইয়াতে আপোনালোকৰ ইমেইল ID গোটেইখিনি দেখিবলৈ পাব আৰু ইয়াতে এড্ৰেছটো আপোনালোকে ফিল আপ কৰিব লাগিব। দুটা এড্ৰেছ যদি আপোনালোকৰ সেম হয় ইয়াতে প্ৰথমতে এইখিনি ফিল আপ কৰি ইয়াতে টিক লগাই দিব, আপোনালোকৰ হৈ যাব। নেক্সট ইয়াতে তলত যিটো ছেভ এণ্ড প্ৰচিড অপশ্যন দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনালোকৰ যিখিনি এডুকেশ্যনেল ডিটেইলছ হয় সেইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব। যিহেতু মই হাইয়েষ্ট কোৱালিফিকেশ্যন 12 পাছ দিছিলোঁ, মানে হায়াৰ ছেকেণ্ডেৰী দিছিলোঁ, তাৰ ফলত এইখিনি মোৰ ফিল আপ কৰাই আছে যিহেতু মই আগতে এপ্লাই কৰিছোঁ। ইয়াতে আপোনালোকৰ ইনষ্টিটিউট চিলেক্ট কৰিব, ৰোল নাম্বাৰটো বহাব, কিমান চনত আপোনালোকে মেট্ৰিকটো পাছ কৰিছে এইটো বহাই দিব, পাৰ্চেণ্টেজটো বহাব, বহাই আপোনালোকে 200 KBৰ ভিতৰত PDF-টো বনাই আপোনালোকৰ মেট্ৰিকৰ মাৰ্কশ্বিটখন আপলোড কৰিব। নেক্সট 12 পাছৰ বৰ্ডটো চিলেক্ট কৰক, ষ্ট্ৰীমটো চিলেক্ট কৰক, কিমান চনত পাছ কৰিছে এইটো আপোনালোকে চিলেক্ট কৰিব, পাৰ্চেণ্টেজটো চিলেক্ট কৰক আৰু মাৰ্কশ্বিটখন আপোনালোকে ইয়াতে আপলোড কৰক। আপলোড কৰা হোৱাৰ পিছত ইয়াতে ছেভ এণ্ড প্ৰিভিউ অপশ্যন এটা পাব, আপোনালোকে ইয়াতে ক্লিক কৰিব। পিছত আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু এই ডিটেইলছখিনি আপোনালোকে ভাল ধৰণে চাই লওক কিবা ভুল হৈছে নেকি। যদি ভুল হৈছে আপোনালোকে এইখিনি শুদ্ধ কৰিব পাৰিব। যিহেতু মোৰ গোটেইখিনি ভাল ধৰণে মই ফিল আপ কৰিছোঁ, মোৰ শুদ্ধ হৈছে। ইয়াতে মোৰ প্ৰিফাৰেঞ্চ দিয়া হৈছে। 12 পাছৰ মাৰ্কশ্বিট আপলোড হৈ গৈছে, 10 পাছৰ মাৰ্কশ্বিট আপলোড কৰিছোঁ, এজ প্ৰুফ আপলোড কৰা হৈছে, হোমগাৰ্ডৰ চাৰ্টিফিকেট আপলোড কৰা হৈছে। ইয়াতে যিটো কনফাৰ্ম অপশ্যন দেখিছে এই কনফাৰ্ম অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে সুধিছে প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডিটেইলছ বিফৰ ৰেজিষ্ট্ৰেশ্যন, ডাটা ওৱান ছাবমিটেড কেন নট বি চেঞ্জ। যদিহে আপোনালোকৰ ভুল হৈছে, ভুল হোৱাৰ ফলত যদি আপোনালোকে অ'কে কৰি দিয়ে নেক্সট কিন্তু আপোনালোকে শুদ্ধ কৰিব নোৱাৰে। অ'কে কৰাৰ আগত আপোনালোকে গোটেইখিনি ডিটেইলছ এবাৰ চাই ল'ব, তাৰপিছতহে আপোনালোকে অ'কে কৰিব। কাৰণ মোৰ যিহেতু গোটেইখিনি শুদ্ধ হৈছে মই অ'কে কৰিছোঁ। অ'কে কৰাৰ লগে লগে ইউ হেভ ছাকচেছফুলি ছাবমিটেড। ফাইনেলি মোৰ অনলাইন এপ্লাইটো ফাইনেলি হৈ গ'ল। দেখিছে ইয়াতে যেতিয়া মই ক্লিক কৰিম একনলেজমেণ্ট ফ্ৰম, মোৰ অনলাইন এপ্লিকেশ্যনখন ডাউনলোড হৈ যাব। ফাইনেলি মই হোমগাৰ্ডৰ কাৰণে এপ্লাই কৰি দিলোঁ, মানে চিভিল ডিফেন্সৰ যিখিনি পোষ্ট ওলাইছিলে মোৰ অলৰেডি এপ্লাই হৈ গ'ল। এতিয়া মই আপোনালোকক দেখুৱাম যে আপোনালোকে যিখন আপোনালোকৰ ডকুমেণ্টছ সেই ডকুমেণ্টছখন আপোনালোকে কেনেকৈ 200 KBৰ ভিতৰত বনাব, এই প্ৰক্ৰিয়াটো মই আপোনালোকক দেখুৱাই আছোঁ। তাৰ কাৰণে আপোনালোকে গুগলত চাৰ্চ কৰিব online2pdf.com বুলি। আপোনালোকে কৰাৰ লগে লগে আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু ইয়াৰে তলত যিটো দেখিছে অনলাইন PDF কনভাৰ্টাৰ ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকে চিলেক্ট অপশ্যনত গৈ কিনে আপোনালোকৰ ডকুমেণ্টটো চিলেক্ট কৰিব লাগিব। ডকুমেণ্টছটো চিলেক্ট কৰাৰ পিছত ইয়াতে যিটো কম্পেৰিশ্যন বুলি অপশ্যন দেখিছে ইয়াতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰি আপোনালোকে এইটো চাইজটো মিলাই ল'ব। যদি 200 KBৰ ভিতৰত বনাব বিচাৰে বা 200 KBৰ তলত বনাব বিচাৰে এইটো আপোনালোকে চিম্পল 200 বা 150 আপোনালোকে কৰি দিব। নেক্সট ইয়াতে কনভাৰ্টাৰ যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকৰ ডকুমেণ্টছখন আপোনালোকে PDF বনাব পাৰে। মই কনভাৰ্টত ক্লিক কৰি দিলোঁ আৰু ফাইনেলি মোৰ যিখন হোমগাৰ্ডৰ চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন মোৰ 200 KBৰ ভিতৰত PDF হৈ গৈছে আৰু এনেকৈ আপোনালোকে নিজৰ মোবাইলতে গোটেইখিনি প্ৰক্ৰিয়া কৰিব পাৰিব। আৰু ভিডিঅ'টোত আপোনালোকৰ কাৰণে ইমানখিনি আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, লগতে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। আজিলৈ ইমানে। জয় আই অসম।